মানে বহুত ভাল লাগিছে তাই পেপাৰো বহুত কৰিবলৈ দিছিলোঁ আৰু আমাৰ ৰামানুজনৰ এটা প্লাছ পইণ্ট কি যে আমি খুব তেওঁলোকক প্ৰিভিয়াছৰ পেপাৰবিলাক কৰিবলৈ দিওঁ আৰু সেইবিলাক তেওঁলোকে যিমান কৰিব সিমানে সিহঁতে মানে মানে বিষয়টোৰ প্ৰতি সিহঁতৰ আয়ত্তটো বেছিকৈ আহে সেইকাৰণে আমি খুব কষ্ট কৰিছিলোঁ আপুনি কোন বিভাগত মই ইংৰাজী বিভাগত ইংৰাজী বিভাগৰ ইংৰাজীটো খুব ভাল আছিলে হয় ভাল আছিলে যথেষ্ট কষ্ট কৰিছিলে সুন্দৰকৈ পঢ়িছিলে শিক্ষকসকলেও আমাৰ যথেষ্ট লাগি আছে আৰু তাই বিশেষভাৱে কষ্ট কৰিছে আৰু কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে কষ্ট কৰিছে সকলোৱে কষ্ট কৰিছে আৰু যিটো ৰিজাল্ট হৈছে তাত আমি অত্যন্ত সুখী হৈছোঁ তাত তিনিটা স্থানৰ ভিতৰত যে তেওঁ স্থান লাভ কৰিছে গতিকে তাই অতি মেধাৱী ছাত্ৰী আৰু সুন্দৰভাৱে তাই চেষ্টা কৰি সফল হৈছে গতিকে আমাৰ যথেষ্ট কোন বিভাগৰ মই ইংলিছৰ বিভাগৰ ইংৰাজী বিভাগৰ হয় ভাল লাগিছে দেৱাশ্ৰী সঁচাই তাই খুব টেলেণ্টেড ছোৱালী সৰুৰে পৰা খুব চিনচিয়াৰ আৰু খুব চিষ্টেমেটিক নগাঁৱৰ পৰা নীলপুলা আমাক দেখুৱাই যাওক আমি মাজুলীলৈ যাম মাজুলীত এটা অন্য পৰিৱেশে বিৰাজ কৰিছে আমি মাজুলীৰ যিখিনি দৃশ্য দেখুৱাইছোঁ কাৰণ বিহু চলিয়ে আছে আৰু বিহুৰ মাজতে যেতিয়া এটা ভাল খবৰ আহিছে গতিকে তেওঁলোকে কিয় পিছ পৰি ৰ'ব দেখুৱাইছোঁ আমি উৎসৱ মুখৰ পৰিৱেশ মাজুলীৰ পৰা একাডেমীৰ অধ্যক্ষগৰাকী আছে কি ক'ব এই মুহূৰ্তত গৌৰৱ কঢ়িয়াই আনিলে বিহুৰ মাজতে এক নাতি আনন্দ মাজুলী আজি আমাৰ বিদ্যালয়ত বিহু অনুষ্ঠান আছিল আৰু তাতে সেইকাৰণে ছাত্ৰ ছাত্ৰীক সাজি কাচি আহিছিল কিন্তু বিহু অনুষ্ঠান নহৈ আটাইতকৈ বেলেগ এটা বিহু অনুষ্ঠান আমাৰ আজি হৈ গ'ল আমি অত্যন্ত সুখী আচলতে মানস এনেকুৱা এজন ছাত্ৰ আমি সৰুৰ পৰাই তেওঁ এনেকুৱা এটা সফলতা পাব বুলি ভাবিছিলোঁ এইটো হঠাতে কিবা এটা হোৱা নহয় একেবাৰে অৱধাৰিত তেওঁ পাব লগা ছাত্ৰই কিন্তু যেতিয়া পজিশ্যন পাঁচটা কৰি দিলে অকণমান শংকাত ভুগিছিলোঁ কিন্তু তথাপিও তৃতীয় স্থান হ'বলৈ সক্ষম হ'ল আমি অত্যন্ত সুখী আৰু এই সফলতাৰ কাৰণে আইলেণ্ডৰ সমগ্ৰ পৰিয়াল শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰী গাড়ী ড্ৰাইভাৰজনলৈকে প্ৰত্যেকৰে অৱদান আছে কাৰণ প্ৰত্যেকজন ব্যক্তি আমাৰ বিদ্যালয়খনত ড্ৰাইভাৰজনে ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনাৰ খবৰ ৰাখে আমাৰ এখন তেনেকুৱা এখন বিদ্যালয় ড্ৰাইভাৰজনে গাড়ী ড্ৰাইভাৰজনে ঠাই সৰা আমাৰ মানুহগৰাকীয়েও ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনাৰ খবৰ ৰাখে আৰু এই সফলতাৰ কাৰণে অত্যন্ত সুখী হৈছোঁ মই ভাবিছোঁ এইটো মাজুলীৰ কাৰণে গৌৰৱৰ কথা কাৰণ আমি মাজুলীৰ ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন ধৰণে আগবঢ়াই নিব পাৰিলেহে মাজুলীখনৰ সমস্যাবিলাক নাইকিয়া হ'ব গতিকে আমি গৌৰৱবোধ কৰিছোঁ আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ এই সুখৰ মুহূৰ্তত আহি আমাৰ সহভাগী হ'ল ধন্যবাদ কৃতজ্ঞ জনাইছোঁ ধন্যবাদ জনাইছো আছিলে বিশ্বনাথ বিধায়ক প্ৰমোদ বৰঠাকুৰ আমি দেখুৱাম দৃশ্য ইয়াত ছাত্ৰ ছাত্ৰীসকলৰ সমান্তৰালকৈ এয়া শিক্ষক শিক্ষয়িত্ৰীসকলো আচলতে এয়া আনন্দৰ আত্মসহায় হৈ পৰিছে ইয়াত ঢোলে ডগৰে আচলতে ইয়াত এক উৎসৱমুখৰ পৰিৱেশ সকলো আচলতে নাচি বাকি আচলতে মজলীয়া হৈ পৰিছে কেৱল ছাত্ৰ ছাত্ৰীসকলে নহয় বিদ্যালয়ৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে সকলোৱে আচলতে ইয়াত এয়া আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা গৈছে আমি পোনপটীয়াকৈ বিশ্বনাথ চাৰিআলি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পৰা এয়া দৃশ্যসমূহ নিউজ এটিনৰ দৰ্শকসকলক দেখুৱাই আছোঁ। Thank you.
ঋতুস্ৰাৱে আমাক দেখুৱাই গৈছে উৎফুল্লিত সকলো আনন্দিত সকলো আৰু সময় পুনৰ কৈছো যে বিহু বতৰে গতিকে এনেকুৱা সময়তে আৰু এটা ভাল খবৰ নগাঁৱলে যাম নিৰুৎপল আকৌ আহিছো আপোনাৰ ওচৰলৈ পাপৰি দিছে পাপৰি দেখুৱাই আছো আমি বৰ্তমান ৰামানুজৰ যি আনন্দ জোৱাৰ বৈছে মই দেখুৱাই আছো ৰামানুজনত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ঢোল বজাই বৰ্তমান ছাত্ৰীসকলে বোলে পূৰা আনন্দ উল্লাস কৰিছে আৰু আমাৰ লগত পূৰা দেৱাশ্ৰী আছে দেৱাশ্ৰী যথেষ্ট দেৱাশ্ৰীয়ে কম কথা কোৱা ছোৱালী দেৱাশ্ৰীয়ে কথা কৈ খুব ভাল নাপায় কিন্তু দেৱাশ্ৰী আজি বহুত কথা ক'ব লগা হৈছে নহয় যদি দেৱাশ্ৰী কি আৰু দেৱাশ্ৰী ভাল ৰিজাল্ট কৰিবলৈ সকলোতে যদি আমি ভালকে সকলো বিষয়ত নম্বৰ পাব লাগে কেনেকে পঢ়িব লাগিব কি অনুভৱ বুলি কি কম বহুত ভাল লাগিছে আমি সুখী হৈছোঁ আচলতে ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট কষ্ট কৰিছে আৰু সেই পঢ়িবৰ কাৰণে আমি এটা পৰিৱেশ দিছোঁ যিটো পৰিৱেশ নিজৰ চেষ্টা পিতৃ মাতৃৰ কষ্ট আৰু শিক্ষকসকলেও আমি যথেষ্ট চেষ্টা কৰিছোঁ যে তেওঁলোকৰ মাজত প্ৰতিভা আছে আমি আগুৱাই লৈ যাম হয়তো সেইটো কাৰণে ৰামানুজনে প্ৰতিবাৰে এনেকুৱা এটা ফলাফল ধাৰাবাহিকভাৱে অক্ষুণ্ণ ৰাখিব পাৰিছে বাইদেউ মই আপোনাৰ মাজত চেষ্টা কৰিম অধ্যক্ষ শিক্ষয়িত্ৰী তথা দিলীপৰ পত্নী মই বাইদেউ আপোনাৰ মাজত চেষ্টা কৰিম যথেষ্ট এক ভাল খবৰ এইবাৰ ষ্টেণ্ড নাইকিয়া কিন্তু তিনিটা পজিশ্যন তাতো কিন্তু ৰামানুজনৰ এটা পইচা নাজিৰ লোকক খবৰ হৈছে নহয় বাইদেউ প্ৰথম কথা খুবেই সুখী আৰু তাৰ কাৰণে প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰী অভিভাৱকক আমি শ্ৰদ্ধা জনাইছোঁ সেৱা জনাইছোঁ সকলোৰে আশীৰ্বাদৰ এয়া ফল অসমবাসীৰ আশীৰ্বাদৰ এয়া ফল ছাত্ৰ ছাত্ৰী যথেষ্ট কষ্ট কৰিছে শিক্ষক শিক্ষয়িত্ৰী কষ্ট আৰু ৰামানুজনে অসমৰ সম্পদ গঢ়াৰ ক্ষেত্ৰত যে প্ৰতিনিধিত্বে চেষ্টা কৰি আহিছে তাৰ এয়া ফলাফল বুলি আমি ভাবিছোঁ দেৱাশ্ৰীক বাবা মই পুনৰ এটা খোজাবলৈ চেষ্টা কৰিম এইবাৰ ষ্টেণ্ড নাইকিয়া অকল তিনিটা পজিশ্যন দিয়া হৈছে ভাল নে বেয়া কি বুলি পজিশ্যনটো একচুৱেলি মেটাৰ নকৰে আমি ভালকৈ পঢ়ি পেলাই আগবাঢ়ি যাম দেৱাশ্ৰী ছ'চিয়েল মিডিয়াৰ লগত যোগাযোগ তোমাৰ সম্বন্ধ আছে নাই ফেচবুক ইউটিউব হোৱাটছআপ দেৱাশ্ৰীৰ মনৰ ভাৱ তেওঁ আপুনি কৈছে যে তেওঁ কথা ক'বলৈ বৰ এটা ভাল নাপায় কিন্তু তথাপি তেওঁ কথা কৈছে ৰামানুজনৰ সন্মুখৰ পৰিৱেশ আটাইকেইগৰাকী সাংবাদিক আছে কোনোবাই যদি শিক্ষাৰ্থীসকলৰ সৈতে চেলফি তুলিছে ক'ৰবাত ঢোলে এডগৰে এনেধৰণে কণ কণ ছাত্ৰ ছাত্ৰীসকলে বিহু মাৰিছে বিশ্বনাথত বিশেষকৈ দেখিবলৈ পোৱা গৈছে যে সকলো ওলাই আহিছে বিহু মাৰিছে মই আটাইকেইগৰাকীৰ ওচৰলৈ পুনৰ এবাৰ যাম কিন্তু এই মুহূৰ্তৰ আন এটা ব্ৰেকিং নিউজ এইবাৰ এইচ এছ এল চি পৰীক্ষাত অৱতীৰ্ণ হৈছিল মুঠ 419,078 ছাত্ৰ ছাত্ৰীয়ে ইয়াৰে 1,87,904 আছিল ছাত্ৰ 231,164 ছাত্ৰী 10 তৃতীয় লিংগৰ শিক্ষাৰ্থী এইবাৰ উত্তীৰ্ণ হাৰ হৈছে 75.7% ইয়াৰে ছাত্ৰৰ উত্তীৰ্ণ হাৰ হৈছে 77.3% ছাত্ৰীৰ উত্তীৰ্ণ হাৰ হৈছে 74.4% প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে প্ৰথম বিভাগত 105,873 আছে দ্বিতীয় বিভাগত 150,764 পৰীক্ষাৰ্থী আছে আৰু তৃতীয় বিভাগত 60,680 শিক্ষাৰ্থী আছে লেটাৰ মাৰ্ক পোৱা শিক্ষাৰ্থীৰ সংখ্যা পুনৰ এবাৰ জনাই গৈছোঁ 193,159 উত্তীৰ্ণৰ শীৰ্ষত থকা জিলা হৈছে চিৰাং উত্তীৰ্ণ হাৰ হৈছে 91.2% দ্বিতীয় স্থানত আছে নলবাৰী উত্তীৰ্ণ হাৰ 88.1% তৃতীয় স্থানত আছে বাক্সা উত্তীৰ্ণ হাৰ হৈছে 86.9% পুনৰ যাম যোৰহাট যাম যোৰহাটলৈ যাম অনুৰাগ আছে অনুৰাগ দলৈ আৰু গৌতম আছে যিহেতু তাত গতিকে আটাইখিনি খবৰ জনাব পৰিৱেশ দেখুৱাব গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ শিক্ষাৰ্থীসকলৰ মনোভাৱ ল'ব পাৰে বিদ্যালয়খনলৈ ভাল খবৰ কঢ়িয়াই আনিছে শিক্ষকসকলো আছে গতিকে যিটো পৰিৱেশ আমি আপোনাৰ জৰিয়তে আমাৰ দৰ্শকসকলক দেখুৱাম গৌতম যাম আমি আপোনাৰ ওচৰলৈ আমাৰ আটাইকেইগৰাকী সাংবাদিক যিহেতু আমাৰ সৈতে আছে আমি এবাৰ বিশ্বনাথলৈ যাম তুষাৰ আছে আপুনি আমাৰ সৈতে বিহু নাচ তেওঁলোকৰ আনন্দ বৰ্তমান শেষ হোৱাই নাই আৰু এয়া শেষ নহ'বও আচলতে ইমান ভাল খবৰ এটা বিহুৰ মাজতে আহিছে বিশ্বনাথলৈ গৈছোঁ তুষাৰ